যদি আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছিলে আৰু আপোনালোকৰ সেই চৰকাৰী ঘৰৰ লিষ্টত আপোনাৰ নামো আহিছে, তেন্তে আপোনালোকে ইতিমধ্যে গম পালে যে 16 ছেপ্টেম্বৰ তাৰিখে আমাৰ প্ৰথম কিস্তি 32,500 টকাটো সকলোকে দি আছে। তেন্তে যদি আপোনাৰ সেই 32,500 টকাটো প্ৰথম কিস্তিটো আপোনাৰ সোমোৱা নাই বেংক একাউণ্টলৈ, তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো এটা বহুতেই ভাল ভিডিঅ', বহুতেই ইম্পৰ্টেণ্ট, বহুতেই এটা হেল্পফুল ভিডিঅ' হ'বলৈ গৈছে। কিন্তু আজি এই ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক জনাই দিম যে আপোনালোকে যদি প্ৰথম কিস্তি 32,500 টকাটো সোমোৱা নাই, তেন্তে আপোনালোকে কৰিব লাগিব এটা কাম, আৰু এই এটা কামটো কৰাৰ লগে লগে আপোনাৰ বেংক একাউণ্টত সেই 32,500 টকাটো আপোনাৰ প্ৰথম কিস্তিটো সোমাই যাব। সেইবাবে সেই কামটো কি হয়, কেনেকৈ কৰিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো, সেইবাবে বহুতেই ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'বলৈ গৈছে, সেই ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈ চাই থাকিব। আৰু আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। কিন্তু মই যেতিয়া এনেধৰণে ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোতকৈ আগত ভিডিঅ'টো লাভ কৰিব পাৰিব। আৰু আপোনাৰ যদি লিষ্টত নামখন চেক কৰিব পৰা নাই, তেন্তে আপোনাৰ জিলাখনৰ নাম, আপোনাৰ ব্লক আৰু আপোনাৰ গাঁওখনৰ নাম লগতে আপোনাৰ নিজৰ নাম, আপোনাৰ দেউতাৰ নামটো কমেণ্টত জনাব, মই আপোনাৰ লিষ্টৰ পৰা নামটো চেক কৰি দিম। এতিয়া প্ৰথমে আপোনালোকে কৰিব লাগিব ডিভিডি লিংক, তাৰ বাবে আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিলোঁ, মই মোৰ মোবাইলত গুগল ব্ৰাউজাৰটো অ'পেন কৰিছোঁ। তাৰপিছত তাৰ ছাৰ্চ কৰিব, মই লিখাৰ দৰে আধাৰ বেংক ছেটিং বুলি আপোনালোকে এইদৰে লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিছে চেক বেংক একাউণ্ট আধাৰ লিংক আধাৰ UIDAI, এই প্ৰথম লিংকটোতে ক্লিক কৰি দিব। প্ৰথম লিংকটোতে ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে আহি যাব, ৱেলকাম টু মাই আধাৰ। তাৰপিছত আপোনালোকে তলফালে যাব, তলফালে গৈ একদম শেষত যে অপশ্যন আছে আপোনালোকৰ বেংক ছেটিং ষ্টেটাছ, আপোনালোকে জাষ্ট এই অপশ্যনটোতে ক্লিক কৰি দিব। এই বেংক ছেটিং ষ্টেটাছ অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে আহি যাব। এতিয়া যোনজন ব্যক্তিৰ সেই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ মতে চৰকাৰী ঘৰৰ লিষ্টত নাম আছে, তেওঁৰ আধাৰ কাৰ্ড নম্বৰটো এই ইণ্টাৰ আধাৰ নম্বৰ আছে, এই অপশ্যনটোত বহাই এই কেপচাটো আপোনালোকে এই ইণ্টাৰ কেপচা আছে এই অপশ্যনটো বহাই এই লগিন উইথ OTP আছে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপুনি এপ্লাই কৰোঁতে ঘৰ মানে চৰকাৰী ঘৰৰ এপ্লাই কৰোঁতে যোনখন মোবাইল নম্বৰ দিছিলে আৰু আধাৰ কাৰ্ডত যোনখন মোবাইল নম্বৰ আছে সেই দুটা এটাই হয়, সেই নম্বৰত আপোনাৰ OTPটো যাব। সেই OTPটো আপোনালোকে এই বক্সত বহাই ছাবমিট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে পুনৰ আকৌ এই পেজলৈ আহি যাব। তাৰপিছত আপোনালোকে পুনৰ তলফালে যাব, পুনৰ তলফালে যাব, স্কুল কৰি তলফালে গৈ আপোনালোকে পুনৰ ইয়াত অপশ্যনটো পাই যাব বেংক ছেভিং ষ্টেটাছ। আপোনালোকে জাষ্ট এই বেংক ছেভিং ষ্টেটাছ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে আহি যাব, কংগ্ৰেচুলেশ্যন ইয়ৰ আধাৰ বেংক মেপিং হেজ বিন ডান। এতিয়া আপোনালোকে ইয়াত চাব পাব আপোনাৰ কোনখন বেংক হয়, বেংকখনৰ নাম ইয়াত শ্ব' হ'ব। লগতে এতিয়া আপোনাৰ ইয়াত চাওক বেংক ছেভিং ষ্টেটাছ, আপোনাৰ যদি ইয়াত একটিভ থাকে তেন্তে আপোনাৰ টেনশ্যন কৰিব নাই, আপোনাৰ কেইদিন পিছত হ'লেও আপোনাৰ টকাটো সোমাই যাব। কিন্তু ইয়াত যদি আপোনাৰ ডিএক্টিভ থাকে তেন্তে আপোনালোকে কামটো কৰিব লাগে। আপোনালোকে এতিয়া কি কৰিব, চৰকাৰী ঘৰৰ এপ্লাই কৰোঁতে যোনখন বেংকৰ পাছবুক দিছিলে সেই বেংকৰ পাছবুকটো আৰু আপোনাৰ আধাৰ কাৰ্ডটো সেই বেংকলৈ গৈ আপোনালোকে জমা দিব। জমা দিলে আপোনালোকে আৰু এখন ফৰ্ম দিব, সেই ফৰ্মখন আপোনালোকে ফিল কৰি আপোনাৰ আধাৰ কাৰ্ড আৰু পাছবুক আৰু সেই ফৰ্মটো জমা দিলে তেওঁলোকে আপোনালোকৰ আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ বেংক পাছবুকটো লিংক কৰি দিব আৰু আপোনাৰ টকাটো আপোনাৰ একাউণ্টত সোমাই যাব।